নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জনোৱা হওক বৃষ ৰাশিৰ লোকসকলৰ বাবে অৰ্থাৎ ব বা ৱ ব বা হৌৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ কাৰণে ডিচেম্বৰৰ মাহটো কেনেকুৱা যাব চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চুই অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ ৰাখিৰ অধিপতিৰ স্থিতি কেনেকুৱা হয় আপোনালোকৰ শুক্ৰ গ্ৰহটোৰ স্থিতি বৰ্তমান আৰম্ভণিতে ইয়াতে আছে আৰু গোটেইটো মাহে যিহেতু কষ্টৰ ঘৰত থাকিব এইখিনি সময়ছোৱাত অলপ অধিক সাৱধান হ'ব লাগিব বৃষ ৰাখিৰ লোকসকলৰ বাবে বিশেষ বুধ আৰু শুক্ৰ গ্ৰহটো যিহেতু আপোনালোকৰ গোটেইটো মাহ যিহেতু স্বাস্থ্য পাতিৰ ক্ষেত্ৰত অলপ নজৰ ৰাখিব লাগিব এইখিনি সময়ছোৱাত আপোনালোকৰ ধন টকা পইচা ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত চালে ইনকামৰ ঘৰৰ অধিপতি বৃহস্পতি গ্ৰহটো ইনকামৰ ঘৰতে দৃষ্টি দি আছে ইনকামৰ ঘৰতে স্থিতি আছে আৰু আপোনালোকৰ বুদ্ধি স্থানত দৃষ্টি দি আছে সহায় কৰিব বা বৃদ্ধি কৰিব পাৰিব আপোনালোকৰ এইখিনি সময়ছোৱাত ব্য়ৱসায়ৰ জৰিয়তে আপোনালোকে বৃদ্ধি কৰিব পাৰিব আৰু পমৰ জৰিয়তে বা আপোনালোকে নিজৰ কষ্টৰ জৰিয়তে ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব এইখিনি সময়ছোৱাত ধনস্থানৰ ক্ষেত্ৰত চালে ধনস্থানৰ অধিপতি বুধ গ্ৰহটো আপোনালোকৰ অষ্টম ঘৰত আছে অষ্টম ঘৰত থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ অলপ অধিক কষ্ট দেখা গৈছে আপোনালোকে ধন ছেভিংছ কৰাৰ ক্ষেত্ৰত বা সা সম্পত্তিৰ মানে বৃদ্ধিৰ ক্ষেত্ৰতো আপোনালোকে অলপ প্ৰব্লেম ফেচ কৰিবলগীয়া পৰিব পাৰে এতিয়াও যদি চাওঁ আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত কৰ্মস্থানৰ অধিপতি আপোনালোকৰ যোগ কৰাৰ কণী গ্ৰহটো যিহেতু আপোনালোকৰ ইয়াতে ভাগ্যৰ স্থানত আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ভাগ্যৰ ফালৰ পৰা নিশ্চয় চাপৰ্ট লাভ কৰিব পাৰিব কিন্তু আপোনালোকৰ এইখিনি সময়ছোৱাত ভাগ্যটো অলপ দেৰিকৈ উদয় হ'ব পাৰে চ' বৰ্তমান সময়ছোৱাত বিশেষভাৱে মই আপোনালোকক কৈছো চৰকাৰী চাকৰিৰ ক্ষেত্ৰত ষোল্ল তাৰিখলৈকে ভাল তাৰপিছত যেতিয়া আপোনালোকৰ অষ্টম ঘৰত ৰবি যাব ৰবি গ্ৰহটো অষ্টম ঘৰত দুখ নালাগে তথাপিও ইয়াতে যিহেতু এটা কষ্টৰ ঘৰত যাব চৰকাৰী চাকৰিৰ ক্ষেত্ৰত ষোল্ল ডিচেম্বৰ তাৰিখৰ পিছৰ পৰা অলপ অধিক কষ্ট দেখা গৈছে আপোনালোকৰ এইখিনি সময়ছোৱাত যদি চাওঁ আপোনালোকৰ মানে ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত শনি গ্ৰহটোৰ স্থিতিয়ে এইখিনি সময়ছোৱাত আপোনালোকৰ গুৰুজনাৰ সৈতে অলপ মনোমালিন্য কৰাব পাৰে এইখিনি সময়ছোৱাত ভাগ্যৰ পৰা চাপৰ্ট যিটো পাব লাগে সেইখিনিত দেখুৱাব পাৰিব লাগিব মই মাজতে বাৰু কৈ দিওঁ আপোনালোকৰ ৰোগৰ স্থানৰ এইখিনি ৰৈ গৈছিলে যে ৰোগৰ স্থানৰ অধিপতি শুক্ৰ গ্ৰহটো যিহেতু আপোনালোকৰ এটা কষ্টৰ ঘৰত আছে এইখিনি সময়ছোৱাত কিছুমান বেমাৰৰ ক্ষেত্ৰত অধিক সাৱধান হব লাগিব যেনেকুৱা ধৰি লওক দুৰ্বল দৃষ্টি ছালৰ উজ্জ্বলতা কমি যোৱা ৰক্তহীনতা বা কেতেৰে জনেন্দ্ৰীয় সম্বন্ধীয় যিবিলাক বেমাৰ হয় কিডনী ষ্টোন এইবিলাক ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব আপোনালোকৰ এইটো ঘৰতে দেখিবলৈ পাৰিছে যে ৰোগৰ স্থানত কেতুৰ স্থিতি এইখিনি সময়ছোৱাত আপোনালোকৰ হজম শক্তি দুৰ্বল কৰিব পাৰে বা তলপেটৰ বিষ এইখিনি সময়ছোৱাত বৃদ্ধি হ'ব পাৰে চ' অধিক সাৱধান হ'ব লাগিব তাৰপিছত ভাগ্যস্থানৰ ক্ষেত্ৰত কৈ আছিলোঁ ভাগ্য পিতা বা গুৰুজনৰ ক্ষেত্ৰত কৈ আছিলোঁ গুৰুজনৰ স্থানত শনি থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকে গুৰুজনৰ ফালৰ পৰা অলপ ষ্ট্ৰিক্ট বিহেভিয়াৰ পাব বা আপোনালোকৰ অধিক কষ্ট কৰিব পাৰে এইখিনি সময়ছোৱাত অলপ সাৱধান হ'ব বা অলপ কষ্ট কৰক তেতিয়াহ'লে আপোনালোকৰ নিজৰ পিতা বা গুৰুজনৰ ফালৰ পৰা চাপোৰ্ট লাভ কৰিব পাৰিব এতিয়া যদি চাওক আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ ৰুলাৰ হৈছে আৰু আপোনালোকৰ জীৱন ৰুলাৰ হৈছে মংগল গ্ৰহটো আপোনালোকৰ বুধ গ্ৰহটো ইয়াতে আৰম্ভণিতে কষ্টৰ ঘৰতে আছে আৰু গোটেইটো মাহ ইয়াতে থাকিব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ মানে বুধ গ্ৰহটো ইয়াতে আচলতে তিনি তাৰিখে সোমাইছে চ' তিনি ডিচেম্বৰৰ তাৰিখে তিনি তাৰিখৰ পৰা গোটেইটো মাহেই আপোনালোকৰ এইখিনি সময়ছোৱাত অলপ প্ৰেম

তাৰপিছত এতিয়া যদি চাও আপোনালোকৰ ৰবি গ্ৰহটোৰ স্থিতি ইয়াতে যিহেতু ষোল্ল তাৰিখলৈকে আছে ষোল্ল তাৰিখলৈকে ভাল কিন্তু ষোল্ল তাৰিখৰ পিছত আপোনালোকৰ যিহেতু কষ্টৰ ঘৰত যাব চ' এইখিনি সময়ছোৱাত আপোনালোকৰ তাৰিখৰ পিছৰ পৰা সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত অধিক কষ্ট কৰিব লাগিবলৈকে যিসকলে পঢ়ি আছে তেওঁলোকৰ ক্ষেত্ৰতে কৈছো এতিয়া সাধাৰণ শিক্ষাৰ লগতে এইটো ঘৰৰ পৰা সা সম্পত্তিৰ ভোগৰ ক্ষেত্ৰত চোৱা যায় সা সম্পত্তি সুখ ভোগৰ ক্ষেত্ৰতো আপোনালোকৰ আপোনালোকৰ ষোল্ল তাৰিখলৈকে যথেষ্টখিনি ভালেই দেখা গৈছে কিন্তু ষোল্ল তাৰিখৰ পিছৰ পৰা অলপ কষ্টত বৃদ্ধি দেখা গৈছে উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে উচ্চ শিক্ষাৰ স্থানৰ অধিপতিও বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে আৰু ইয়াতে থাকিব মানে তিনি তাৰিখে বুধ গ্ৰহটো সোমাইছিলে চ' বুধ গ্ৰহটো ইয়াতে গোটেইটো মাহে যিহেতু থাকিব আপোনালোকে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ অধিক চেষ্টা কৰিব লাগিব যিসকলে ডিগ্ৰী লেভেলত ডিগ্ৰী মাষ্টাৰ্ছ ডিগ্ৰী বা পি এইচ ডি কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে বিশেষভাৱে কৈছো পি এইচ ডি বা গৱেষণা ৰিলেটেড ক্ষেত্ৰত এইবিলাক ক্ষেত্ৰত ভাল এইবিলাক ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নাই কিন্তু আপোনালোকৰ বুধ আৰু শুক্ৰৰ স্থিতি যিহেতু অষ্টম ঘৰত আছে এইখিনি সময়ছোৱাত আপোনালোকৰ ভাগ্যৰ চাপৰ্ট পোৱাৰ ক্ষেত্ৰতো

আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ